ଡାକରା ଦେଇଛି ଏହାର ସମର୍ଥନରେ କିଛି ଦଳିତ ସଂଗଠନ ବାହାରିଛି ଏହାଛଡା ସମାଜବାଦୀ ପାର୍ଟି ମଧ୍ୟ ଏହାକୁ ସମର୍ଥନ କରିଛି ତେବେ ଏହି ଭାରତ ବନ୍ଦ ସମୟରେ ସାଧାରଣ ପରିବହନ ସେବା ଉପରେ ପ୍ରଭାବ ପକାଇ ପାରେ କେତେକ ସ୍ଥାନରେ ଘରୋଇ କାର୍ଯ୍ୟାଳୟ ବନ୍ଦ ରହିବ ইা ভাৰত বন্দয়েৰে ডা্তৰখানা আৰীকা ৰতীয় খবৰ এমানকু মিলিব নেকি ৰাচন কাৰ্ডৰ সুবিধা বন্দ হব মাগা চাউল গহম আছিল গ'ল মোহন চৰকাৰৰ নোৱাৰ নিশা ৰাসন কাৰ্ড ধাৰী আছে গুৰুত্বপূৰ্ণ সূচনা কটি যাব কিছুজনৰ ৰাচন কাৰ্ড মিলিব নে আৰু মাগা চাউল গহম ৰাজ্য চৰকাৰ এক বড় নি আনি বহু ব্যক্তিঙ্কর এবারে রেশন কার্ড কটি যাদ্য যোগাণ মন্ত্রী অনুযায়ী রাজ্যের অযোগ্য হিতধিকারী বাদ দেওয়া প্রক্রিয়া আরম্ভ হয়ে গেলা কী ক্ড অপডেট করা যাচ্ছে যে এই যোজনার লাভ পাইব অযোগ্য সেসন কার্ড কটি যাবনা রাসন বণন ব্যবস্থা লাভ পাইব সরকার কিছু আবশ্যকীয় যোগ্যতা করছেন এবং পূর্বর যা সবু লাথে কিছু পরবর্তন আছে হিটাধিকাৰী তথ্যাৱলীক স্বচ্ছ পৰিদৰ্শী কৰিব কু আইচি যাঞ্চ কৰিব পদক্ষেপ নি যাঞ্চ নেশন কাৰ্ড যোগাই দিব প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি মন্ত্ৰী কৈছিল তৃতীয় খবৰ অংগনাড়ী কৰ্মীক অধিক টকা আছিলা অংগনী কৰ্মী বহুত বড় খুচি খবৰ অংগনাড়ী কৰ্মী হেল্পৰ মিলিব অধিক দৰমা চৰকাৰ এনে এক বড় ঘোষণা কৰি তে অংগনী কৰ্মী আৰু সহায়ক মানে খুচি খবৰ বা অংগনী কৰ্মচাৰীক মানদেয় প্ৰদান কৰি অনুদান ৰাশি প্ৰদান কৰাশি একেৰে সকাউণ্ট কু আছে অংগনী কৰ্মী আৰু সহায়ক মানে দীৰ্ঘ সময় ধৰি দৰমা বঢ়াই দাবী কৰি বৰ্তমান সময়ত চৰকাৰ সেই দাবী গ্ৰহণ কৰিয়ম আ চতুৰ্থ খবৰ প্লছ টু পৰীক্ষা বদলিলা প্ৰশ্ন পত্ৰ ঢাঞ্চা জান কি হ'ব পৰীক্ষা যুক্ত দুই পরীক্ষা প্রশ্নপত্র ঢাঁচা বদলা দিয়ে যাই কলা বিজ্ঞান বাণিজ্য ও ধন্থামূলক শিক্ষার প্রশ্নপত্র ঢাঁচা বদলি আসন্ব বর্ষ অর্থাৎ দুই হাজার পঁচিশ রু লুব নয় প্রশ্নপত্র কিভাবে এবং মার্ক কিপর দিয়ে যাব সে মঙ্গলবার উচ্চ মাধ্যমিক শিক্ষা পরিষদ পক্ষ বিজ্ঞপ্তি প্রকাশ পাইছে গত জুন্ পরিষদ বৈঠকের এই নিষ্পতি বিজ্ঞপ্তি উল্লেখ রয়েছে বিজ্ঞপ্তি অনুযায়ী দুই হাজার পঁচিশে যুক্ত দুই বার্ষিক পরীক্ষা দেওয়া রেগুলার ছাত্র পাই এক নূত প্ৰশ্নপত্ৰ ঢাঞ্চা লাগু হ'ব প্ৰাটিকা থকা বিষয় গুড়িক ছাত্ৰ ছাত্ৰীক সতুৰি মাৰ্ক থিঅৰী আৰু তিৰিছ মাৰ্ক প্ৰাচ দিব পাৰিব প্ৰজেক্ট কম্পনেণ্ট থকা বিষয়ৰে অশী মাৰ্ক থিঅৰি কোডিয়ে মাৰ্ক প্ৰজেক্ট দিব পাৰিব তে ইগ্ৰেটেড ধনামূলক বিষয়ে পচাশ মাৰ্ক থিঅৰী ঔ পচাশ মাৰ্ক প্ৰা ভেচনাল ট্ৰেড বিষয়ে চিৰিছ মাৰ্ক থিঅৰী ঔষি মাৰ্ক প্ৰা পাবৰ্তী খবৰ উপ মুখ্যমন্ত্ৰী প্ৰভাতী পৰীা ও সমীৰ দাস ঝটকা নিমাপা এন এছ চি অধ্যক্ষ বিৰুদ্ধে আজি অনুষ্ঠিত হৈ থাকিব ଅନାସ୍ଥା ପ୍ରସ୍ତାବ ଭୋଟରେ ଦୁଇ ତୃତୀୟାଂଶ ଭୋଟ ନିମାପଡ଼ାର ପ୍ରସ୍ତାବଟି ଖାରଜ ହୋଇଯାଇଛି ତେଣୁ ଅଧ୍ୟକ୍ଷ ପଦରେ ଥିବା ବିଜୁ ଜନତା ଦଳର ସସ୍ମିତା ସାହୁ ପଦ ବଜାୟ ରଖିବା ନିଶ୍ଚିତ ହୋଇଯାଇଛି পরবর্তী খবর আট ন রাজ্যসভা সিট লাগি বিজেপি জারি কলা লিষ্ট জাঁতু কাহকু কেউঠার মিছে টিকট রাজ্যসভা উপনিচন দুই হাজার চবিশ লাগি ভারতীয় জনতা পার্টি প্রার্থী লিষ্ট জারি করছে বিজেপি আট ন রাজ্যসভা সিট লাগি এই সূচি জারি করেছে তবে প্রকাশ অনুযায়ী নাজ্য বার রাজ্যসভা সিট লাগি তিন সেপ্টেম্বর মতদান হওয়া অ ନିର୍ବାଚନ ଆୟୋଗ ଏହାର କାର୍ଯ୍ୟକ୍ରମକୁ ବି ଘୋଷଣା କରିଦେଇଛି ଏହାପରେ ବିଜେପି ପ୍ରାର୍ଥୀଙ୍କ ନାଁ ଘୋଷଣା ରହିଛି ଦଳ ଏକ ପ୍ରେସ୍ ରିଲିଜ୍ ଜାରି କରି କହିଛି ଯେ ଭାରତୀୟ ଜନତା ପାର୍ଟିର କେନ୍ଦ୍ରୀୟ ନିର୍ବାଚନ କମିଟି ଭିନ୍ନ ଭିନ୍ନ ରାଜ୍ୟରେ ହେବାକୁ ଯାଉଥିବାରୁ ଆଗାମୀ ରାଜ୍ୟସଭା ଉପନିର୍ବାଚନ ଲାଗି କିଛି ଜଣଙ୍କ ନାଁ ଉପରେ ସ୍ୱୀକୃତି ଦେଇଛି ବାରଟା ବାଜି ଚାରି ମିନିଟ୍ରେ ହେବ ବିସ୍ଫୋରଣ ଏମ୍ସ ଆପୋଲୋ ଫର୍ଟିସ୍ ସମେତ ଦେଶର ବଡ଼ ବଡ଼ ହସ୍ପିଟାଲକୁ ଉଡ଼ାଇବାକୁ ଧମକ ମିଳିଛି তে দিল্লীৰ এমছ আপ'ল' সমে অনেক হস্পিটেল বোমা মাড়েৰে ধমকি ৰৈছে অপৰাহ বাৰটা চাৰি মিনিটে বিস্ফোৰণ হ'ব বুলি ইমেল কোৱা যায় ই আতংকী খেদি যায় পুলিচ সূচনা অনুসৰি এমছ ফৰ্টিছ আপ'ল' আৰু ছাৰ গংগাৰাম ভৰি বড়ো প্ৰসিদ্ধ হস্পিটেল একাংগত এপৰি ধমপূৰ্ণ ইমেল আছিল এই ধমপূৰ্ণ ইমেল পৰে হৈচয় সৃষ্টি হৈছিল দিল্লী পুলিচ ঘটনা তদন্ত আৰম্ভ কৰিছে আপোনালোক কৰি ৰখিব ইয়াৰ পূৰ্বৰ মধ্যস্থানৰ কেক হস্পিটেল

ঋণ ছাড কৰি দিব যদি আপোনাৰ কৃষক ঋণৰ ভাৰৰ সময় হওক আপোনাৰ অ কৃষক ঋণ ছাড কৰিব আৰ প্ৰমুখ্য যোজনা হ'ব কিষান কাৰজ মাফি এই যোজনা অধীনত কৃষক ঋণ ছাড কৰা যা সৰম দিব তাৰ আপোনাৰ যদি এই যোজনা লাভ উঠাব তাৰপিছত যাই অনলাইন ৰেজিষ্টৰ কৰি নিজৰ পৰিচয় পত্ৰ যা সব ডিটেইল প্ৰদান কৰি দিয়ন্তু খবৰ ট্ৰেন ৰে আছে আলু ଅଡ଼ଚାଳିଶ ହଜାର କୁଇଣ୍ଟାଲ ଆଳୁ ବର୍ତ୍ତମାନ ସମୟରେ ଟ୍ରେନ୍ରେ ଆସୁଛି ତେବେ ସମ୍ବଲପୁରରେ ଆଳୁ କିଲୋ ଛବିଶ ଥିବାବେଳେ କଟକ ଭୁବନେଶ୍ୱରରେ ତିରିଶରୁ ପଇଁତିରିଶ ରହିଛି ଏହିସବୁ ମଧ୍ୟରେ ଖାଦ୍ୟ ଯୋଗାଣ ମନ୍ତ୍ରୀ କୃଷ୍ଣଚନ୍ଦ୍ର ପାତ୍ର ଦେଇଛନ୍ତି ଏକ ବଡ଼ ବୟାନ ସେ ଆଳୁ ପ୍ରସଙ୍ଗରେ କହିଛନ୍ତି ଯେ ଚଢ଼ାଉତରରେ ଆଳୁ ବିକିଲେ ଅସାଧୁ ବେକାରୀଙ୍କ ଉପରେ କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ନିଆଯିବ ଯେଉଁମାନେ ଆଳୁ ଗଛିତ କରି ରଖିଛନ୍ତି ସେମାନଙ୍କ ଉପରେ ଚଢ଼ାଉ କରାଯାଉ ଦୃଢ଼ କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ଗ୍ରହଣ କରାଯିବ ପରବର୍ତ୍ତୀ ଖବର ବ୍ୟାଙ୍କ ଗୁଡ଼ିକରେ ଆର୍ବିଆଇ ଗଭର୍ଣ୍ଣରଙ୍କ ଚେତାବନୀ ବ୍ୟାଙ୍କଗୁଡ଼ିକୁ ସତର୍କ ସୂଚନା ଜାରି କରାଯାଇଛି ବ୍ୟାଙ୍କିଙ୍ଗ୍ ସେକ୍ଟରର ରେଗୁଲେଟରରେ ଭାରତୀୟ ରିଜର୍ଭ ବ୍ୟାଙ୍କର ଗଭର୍ଣ୍ଣର ଶକ୍ତିକାନ୍ତ ଦାସ ପୁଣି ଥରେ ବ୍ୟାଙ୍କରେ ହ୍ରାସ ପାଉଥିବା ଡିପୋଜିଟ୍କୁ ନେଇ ଚିନ୍ତା ବ୍ୟକ୍ତ କରିଛନ୍ତି ଋଣ ପ୍ରଦାନ ଏବଂ ଡିପୋଜିଟ୍ ଗ୍ରୋଥକୁ ନେଇ ବ୍ୟାଙ୍କ ଗୁଡ଼ିକ ଉପରେ ନଜର ରଖିବାକୁ କୁହାଯାଇଛି ଯାହାଦ୍ୱାରା ଦିବ୍ୟାଙ୍ଗ ବ୍ୟବସ୍ଥାରେ କୌଣସି ପ୍ରକାରର ନଗଦ ସଙ୍କଟକୁ ଦୂର କରାଯାଇ ପାରିବ ପରବର୍ତ୍ତୀ ଖବର ୟୁ ପି ଏସ୍ସିରେ ହେବ ବଡ଼ ପରିବର୍ତ୍ତନ ଆଉ ହେବନି ସୁବିଧା ଭର୍ତ୍ତି ହେବା ପାଇଁ यूनियन पब्लिक सर्विस कमिशन बा यूपीएससी युपिएससि अधीनर लाट्राल एन्ट्री भर्ती प्रक्रिया समाप्त चाहन्छ एने केन्द्र सरकार पक्ष युपिएससीको चिठी लेखाइ लाट्राल को नै लगातार प्रश्न सरकार उठाए पदर्ती खबर कलिकता ममल पश्चिमबङ सरकारको भर्सना कले सुप्रिमकोर्ट गठन टास्क फोर्स मेडिकल कलेज सिआइएसएफ डाक्तरको सुरक्षा प्रस्तुति सुप्रिमकर्ट निर्देश ବହୁଚର୍ଚ୍ଚିତ କଲିକତା ଡାକ୍ତରୀ ଦୁଷ୍କର୍ମ ହତା ମାମଲା ସୁପ୍ରିମକୋର୍ଟ ନିଜ ଆଡ଼ୁ ହସ୍ତକ୍ଷେପ କରିବା ସହ ପଶ୍ଚିମବଙ୍ଗ ସରକାର ଉପରେ ବର୍ଷିଛନ୍ତି ପରବର୍ତ୍ତୀ ଖବର ତେଇଶରେ ରତ୍ନଭଣ୍ଡାର ପୁରୁଣା ସିନ୍ଧୁଙ୍କ ସ୍ଥାନାନ୍ତର ଆଗାମୀ ତେଇଶ ତାରିଖ ଦିନ ଜଗନ୍ନାଥ ମନ୍ଦିର ଭିତରେ ଏବଂ ବାହାରେ ରତ୍ନଭଣ୍ଡାର ପୁରୁଣା ସିନ୍ଧୁଙ୍କ ସମେତ କାଠ ଆଲମାରୀ ଗୁଡ଼ିକରୁ ସ୍ଥାନାନ୍ତର କରାଯିବ ସେଗୁଡ଼ିକୁ ନେଇ ନୀଳାଦ୍ରି ବିହାର ସଂଗ୍ରହାଳୟର ନିକଟରେ ଏକ କଠରୀ ଭିତରେ ରଖାଯିବ ଏଥିପାଇଁ ସେଦିନ ଏକଟା ଠାରୁ ସିନ୍ଧୁଙ୍କ ଆଲମାରୀ ଗୁଡ଼ିକ ସ୍ଥାନାନ୍ତର ଶେଷ ପର୍ଯ୍ୟନ୍ତ সৰ্বসাধাৰণ দৰ্শন বন্ধ ৰ তাৰ মা প্ৰসাদ কি সিংহাৰায়শী পাহ আনন্দ বজাৰ কু যিব আছুক্ত বহুত বড়ো লঘুচাপ বংগসাগৰ সৃষ্টি হৈ থকা লঘুচাপিতো ডিপ্ৰেছন ৰূপায়ণ আগামী তেইছ তাৰিখৰে ৰাজ্যৰে প্ৰবল ৰ অতি প্ৰবল বৰ্ষা হ'ব বৰ্তমান সময়ত এঘাৰটা জিলা য়েলো ৱাৰ্ণিং জাৰি কৰিছে পানিপাগ বিভাগ পরবর্তী খবর এনপি সিআইএল ভেকেন্সি দুই হাজার চব্বিশ দশম পাশ করে আপনার চাকরি মিলতো কমিটি আপনার আবেদন করবে বয়স বাইশ অগস্ট হাজার আপনার প্রথম ডেট আর যাচ্ছে একুশ সেপ্টেম্বর দুই হাজার চব্বিশ হচ্ছে লাস্ট ডেট তবে আপনার শহে তেপনটি পোস্ট রয়েছে ট্রেনিং শহে পোস্ট রয়েছে ট্রেনিং তা সহ বয়সীমা রয়েছে অঠর চব্বিশ বর্ষ হয়ে দরকার আপনার দরমা রয়েছে এই জব তেইশ হাজার স্টার্টিং স্যালারি রয়েছে এবং সর্বাধিক পঁচিশ হাজার টঙ্কা পাবেন আপনার যদি এই জব সহ অধিকা কিছু অপডেট জানাচ্ছেন কমেন্ট ইয়ে লেখন্ত নিজ জেলার না কমেন্ট করে জনাই দিব যা ফলে পরবর্তী সময়ের নিজ জেলার খবর সর্বপ্রথমে জাগান